আহি আছে এখন নতুন অসমীয়া ছবি গঙ্গা এখন বুৱতিহিয়া। অসমীয়া অভিনয় জগতৰ অন্যতম দক্ষ জনপ্ৰিয় মোহময়ী অভিনেত্রী প্রস্তুতি পৰাশৰে নাম ভূমিকাত অভিনয় কৰিবলগীয়া এই সিনেমাখন নির্মাণ হবলৈ গৈ আছে গৌরী ফিল্মসৰ বেনাৰত বাচ্চু ৰয়ৰ প্ৰযোজনাৰে। অভিজিৎ ভট্টাচাৰ্যৰ চিত্ৰনাট্যৰে নির্মাণ হবলৈ সাজু হোৱা সিনেমাখনত প্রস্তুতি পৰাশৰৰ লগতে মূল চৰিত্ৰত অভিনয় কৰিব অসমীয়া সিনেমাৰ আন এক সুদৰ্শন দক্ষ অভিনেতা অৰূপ বৈশ্য, জনপ্ৰিয় নায়ক ৰাগ উইনীতম, দক্ষ অভিনেতা যোগেশ কাশ্যপ, অভিনেত্রী মুন্মী কলিতা প্রমুখ্যে আন কেইবাগৰাকীও অভিনেতা অভিনেত্রীয়ে। সিনেমাখনৰ এক বিশেষ চৰিত্ৰত অভিনয় কৰিব কণমানি অভিনেত্রী বেবী সৃষ্টিয়ে। খ্যাতিমান পৰিচালক মণি সিনহাৰ নিৰ্দেশনাত নির্মাণ হবলৈ লোৱা সিনেমাখনৰ সংগীত অজয় ফুকনৰ। বেয়া সময়ৰ মাজত ভাল সময়, ভাল খবৰ আচলতে। গৌরী ফিল্মস বাচ্চু রয় তেখেত গুৱাহাটীৰ বাসিন্দা, তেওঁ এখন সুন্দৰ ছবি হাতত লৈছে। ছবিখনৰ স্ক্ৰিপ্ট লিখিছে অভিজিৎ ভট্টই, পৰিচালনা কৰিব মণি সিনহা। নামটো হৈছে গংগা এখনি বুৱতি হিয়া। গংগা নামটোৱে কয়, এটা মিঠা মৰম লগা এটা নাম। আৰু ছবিখনৰ গোটেই বিষয়বস্তুটো হৈছে মাক আৰু মৰম। কোন হয় কি সম্পৰ্ক সেইবোৰ নাজানো, কিন্তু দুয়োৰে মাজত এখন বুৱতি নৈ বৈ থাকে, হিয়া এখন বৈ থাকে, মমতাৰ হিয়া এখন বৈ থাকে, সেয়াই হৈছে গংগা। আৰু সম্পূৰ্ণ পাৰিবাৰিক এখন ছবি, কাহিনীৰে নিৰ্মিত এখন ছবি, অসমীয়া ভাৱৰ এখন ছবি। অহা জানুৱাৰী মাহত আমি শ্বুটিং আৰম্ভ কৰিম বুলি মনস্থ কৰিছোঁ। যে প্ৰস্তুতিবা থাকিব, মই আছোঁ, ৰাগ আছে, যোগেশ আছে, আৰু আছে বিভিন্ন আৰ্টিষ্ট আছে, গতিকে সকলোৰে লগত কাম কৰি মোৰ সঁচাকৈ ভাল লাগিব। আৰু বহু বছৰ মূৰত মই এখন মোৰ 5 নম্বৰ ফিল্ম হ'ব, গতিকে আশা বহুত আশা ৰাখিছোঁ যে গংগা এখন অসমে অসম অসমবাসীয়ে ভালদৰে আঁকোৱালি ল'ব। এইটো সাহস কৰিব পাৰি, প্ৰেৰণাও ক'ব পাৰি। এইটো এনেকুৱা নহয় যে আপুনিতো আৰু ক'ভিড হ'লেতো ঘৰত বহি থাকি লাভ নাই, কৰিবতো লাগিব। আপুনি এতিয়া পাষ্টটোৰ কথা চিন্তা কৰিতো লাভ নাই, প্ৰেজেণ্টত কেনেকৈ জীয়াই থাকিব সেইটো আপুনি চিন্তা কৰিব লাগিব। মোৰতো ফাৰ্ষ্ট টাইম অভিনেতা কৰাৰ কোনো জ্ঞান নাই। মোৰ ইয়াত কিবা যদি কোনোবা আৰ্টিষ্টৰ কিবা প্ৰব্লেম হৈছে, তাক কেনেকৈ ছল্ভ কৰিব পাৰি, কেনেকৈ ফিল্মখন ডেভেলপ কৰিব পাৰি, সেই বিষয়ে আমি এইটো চাম। আৰু যিহেতু মোৰ এইখন ফাৰ্ষ্ট ফিল্ম নহয়, এইখন হেজ এ অসমীয়া ফিল্ম ইজত ফাৰ্ষ্ট, আৰু মোৰ এইখন 2 নম্বৰ ফিল্ম। গুৱাহাটীৰ হোটেল গেটৱেত অনুষ্ঠিত পোষ্টাৰ লঞ্চিং অনুষ্ঠানত অংশগ্ৰহণ কৰি চিনেমাখনৰ প্ৰযোজক পৰিচালক প্ৰমুখ্যে অন্য কুশীলকসকলে চিনেমাখনক লৈ আশাবাদী বুলি সদৰি কৰে। নতুন মানে ধৰক মইতো কমাৰ্চিয়েল ছবি ভাল পাওঁ, যিটো আজিৰ সময়ত যিটো মানে প্ৰচলিত ধাৰা, তো সেই ষ্টাইলতে মই ছবিখন বনাম বুলি ভাবিছোঁ। যিহেতু অভিজিৎ অভিনেতাৰ কাম আপোনালোকে জানে, অভিনেতা কি ধৰণে লিখে, চ' সেই লিখনিখিনিক যাতে মই ফুটাত উলিয়াব পাৰোঁ, প্ৰেজেণ্টেশ্যন যদি ষ্টাইলিছ হয়, ফুল কমাৰ্চিয়েল ট্ৰিটমেণ্ট এটা পোৱা যায়, যিটো নেকি মই ভাবোঁ সাধাৰণ দৰ্শকে মানে একচেপ্ট কৰে, চ' সেইখিনি মানে দিয়াৰ পৰা চেষ্টা এটা থাকিব। অবভিয়াছলি অস্ত্ৰ, দুটা মহাস্ত্ৰ পাইছোঁ হাতত, এই কাৰণ সদায় প্লেন এটা আছিল যে অভিজিতলৈ কিবা এটা কৰিম বুলি, প্ৰস্তুতি আহিল, চ' সেই দুটা অস্ত্ৰ ভালকৈ ইউটিলাইজ কৰে মোৰ কাম আৰু এতিয়া। লগতে গোটেই টীমটো ভাল, আমাৰ যোগেশ খলনায়ক হিচাপে এবাৰ আহি আছে, অৰূপ আছে, চ' এজ এ হোল টোটেল কমাৰ্চিয়েল ট্ৰিটমেণ্ট এটা পাব আৰু ৰাইজে। যথেষ্ট আশাবাদী আমি, কাৰণ বহু প্ৰতিকূল সময় আমি পাৰ কৰিলোঁ, তাৰ পিছত এয়া অনুকূল পৰিৱেশ আৰম্ভ হৈছে, আৰু এই অনুকূল পৰিৱেশৰ সময়ৰ মাজতেই যি এক মহান প্ৰচেষ্টা লৈ বাচ্চু ৰয়দা আগবাঢ়ি আহিছে অসমীয়া ছবি গংগা প্ৰযোজনা কৰিবলৈ, যথেষ্ট আশাবাদী। আৰু আমি এইকাৰণে আমি আশাবাদী, গংগা নামটোতে খুব পবিত্ৰতা লুকাই আছে, আৰু এই গংগাৰ কাহিনী চিত্ৰনাট্য অভিজিৎ ভট্টাচাৰ্যদেৱৰ, সকলোৰে পৰিচিত তথা জনপ্ৰিয়। স্ক্ৰিপ্টটো খুব ধুনীয়া হৈছে, এক সাৱলীল চিত্ৰনাট্য সংলাপ লিখিছে অভিজিৎ দাই, আৰু কাহিনীটো খুব ভাল লাগিছে। আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ এক সামাজিক আৰু যি পৰিয়ালৰ ঘটনা ইয়াত আপোনালোকে চাব পাব, আৰু ডেফিনেটলি অসমবাসী ৰাইজে এইখন চিনেমা এই অহা বছৰটোত মুক্তি লাভ কৰিব আৰু নিশ্চয় আদৰি ল'ব। আৰু এখন বিগ বাজেট বুলি কৈছে, এতিয়া চিনেমা এখন মানে নিৰ্মাণ কৰাৰ ক্ষেত্ৰত যে প্ৰথমে যে এটা ধাৰ্য কৰা হয় যে আমি 1 কোটি টকা বা 50 লাখ এনেকুৱা হেৰি কৰিম, কিন্তু কেতিয়াবা কি হয় সেই পৰিমাণটো বাঢ়ি যায়, কিন্তু তথাপিতো তেওঁলোকে 1 কোটি টকাৰ ভিতৰত এখন চিনেমা কৰিম বুলি কৈছে। সকলো ঠিকে থাকিলে অহা জানুৱাৰী মাহৰ পৰা চিনেমাখনৰ শ্বুটিং আৰম্ভ হ'ব বুলি প্ৰযোজনা গোষ্ঠীৰ তৰফৰ পৰা জানিবলৈ দিছে। কেমেৰা পাৰ্চন দীপেন নাথৰ সৈতে প্ৰত্যয় প্ৰাচুৰ্য, DB News।